হাই এভরিওয়ান, মুন মিডিয়া জরিকার নতুন এটি ভিডিওলৈ সকলকে স্বাগতম জানাইছো। আজি আমার ঘরত আহিছে মোর ফেসবুকৰ ফ্রেন্ড, ফেসবুকত লগ পা ফ্রেন্ড, বহুত বহুতে ভাল লাগিছে। আজি আমার ঘরত আহিছে ইয়া ফেসবুকৰ ফ্রেন্ড মোর, বহুত ভাল লাগিছে। সেই কারণে ফেসবুকৰ ফ্রেন্ড ঘরত আহিছে, সেই কারণে বহুত ভাল লাগিছে। এ আহা মাইনা, আহা, এয়া মাইনা, এয়া ফ্রেন্ড, এয়া ফ্রেন্ড, কিবা এটা কই দিয়া, হাই সাই কিবা ভাল লাগে। এতিয়া আমাৰ ছ'চিয়েল মিডিয়াৰ যুগ, তাই শুই দিয়ে এনেকৈ চিনাকি হৈছিলোঁ মোন মেধি হাজৰিকাৰ লগত। আজি সেই চিনাকিৰ পৰাই আজি গৈ ঘৰ পালোঁ আৰু ঘৰত খানা পিনা খালোঁ। এতিয়া এতিয়া গৈ আছোঁ, গুড নাইট, সকলোৱে ভালে থাকক, মোন মেধিৰ ফেমিলিও ভালে থাকক, আমি ভালে থাকোঁ, চবেই ভালে থাকক, আকৌ লগ পাম, আকৌ আহিম। মানুহে কয় যে ছ'চিয়েল মিডিয়াত মানে ফেচবুকত ভাল ফ্ৰেণ্ড লগ নাপায়, কিন্তু ছ'চিয়েল মিডিয়াতো ফেচবুকতো মানে ভাল ফ্ৰেণ্ড লগ পায়, এয়াই প্ৰমাণ। মই দুটা ফেমিলি পাইছোঁ ফেচবুকত, মানে বহুতে ভাল, মানে আমি ঘৰ তেওঁলোকৰ ঘৰতো গৈছিলোঁ বৰপেটাত, আৰু এওঁলোক আজি আমাৰ ঘৰত। নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আমি অকণমান ওলাই যাব ওলাইছোঁ, ক'ত যাওঁ কি কৰোঁ সকলোবোৰ দেখাই আছোঁ, চাই আমি গৈ আছোঁ বৰপেটাৰ পাটবাউসীত। আৰু পাটবাউসীৰ মানে ফেচবুকত লগ পোৱাই ফ্ৰেণ্ড আৰু মানে দাদা হয় আৰু। তাৰপিছত আৰু মোক মানে ভনীয়েক বনাইছে, তেওঁ মানে কৈছিলে আৰু মানে কে তোমাৰ মানে ফটো চাই মোৰ মানে নিজৰ ভণ্টি ভণ্টি লাগিছে, গতিকে মই তোমাক ভণ্টিয়ে বনাম। গতিকে এতিয়া আমি তেওঁ আৰু আমাক মাতি আছে, সদায় মানে মাতি থাকে যে মানে তেওঁলোকৰ ঘৰত যাব লাগে, ভাত খাব লাগে। এতিয়া আমি গৈ আছোঁ, এয়া পাটবাউসীৰ মানে সত্ৰখন পালোঁ, এই সত্ৰৰ ওচৰতে তেওঁলোকৰ ঘৰ। এতিয়া আমি সত্ৰত নোসোমাওঁ, আমি এতিয়া সত্ৰৰ কাষেৰে গৈ আছোঁ, তেওঁলোকৰ মানে ঘৰত গৈ আছোঁ। মানে এতিয়া আমি কিন্তু সত্ৰত নোসোমাওঁ, আমি আহিছোঁ আলহী খাব। আৰু ইয়াত আহিলে মেখেলা চাদৰ পিন্ধি আহিব লাগে, আমি মেখেলা চাদৰ পিন্ধি অহা নাই। পাটবাউসী সত্ৰখন ধুনীয়া ন, সৰুতে আহিছিলো, ইয়াতে চব ইয়াতে সেই চব আছে, ইয়াতে পাটবাউসী সত্ৰত গোটেইখিনি আছে আৰু। এই আপোনাৰ শংকৰদেৱৰ কোৱাটো বৰদোৱাত যেনেকুৱা আছে সেনেকুৱা আছে আৰু। এইফালে এতিয়া কোনফালে পাই গলো ঘৰ আমি, এতিয়া আমি ঘৰৰ ভিতৰত সোমাই গৈ আছোঁ। আৰম্ভণিতে এটা কথা কৈ লওঁ, আজি যে আমি দাদাৰ ঘৰত যে প্ৰথম আহিছোঁ, মানে সদায়তো ফেচবুকতে আমি ফটো চটো দেখি থাকোঁ, কিন্তু আজি আমি ঘৰত যে প্ৰথম লগ পাইছোঁ মানে তেনেকুৱা যেন লগাই নাই। বৌজনীকো মানে ইমান ভাল লাগিছে, বহুত ভাল লাগিছে বৌজনীকো। এতিয়া মানে তো বৌয়ে কথা চথা পাতিয়ে থাকে, বিৰাটেই ভাল লাগিছে আমাৰ আহি পেলাই। এদিনীয়া চিনাকি যেন লগাই নাই আমাৰ, মানে যেন মোৰ নিজৰ বৌ দাদা তেনেকুৱা যেন লাগিছে। এতিয়া আহি পাইছোঁ, এতিয়া এতিয়া মানে কথা পাতি আছোঁ আৰু আমি। দাদাই আমাৰ এওঁক লগ পাইও বহুত ভাল পাইছে আৰু, মানে আৰু তেওঁও একদম পুৰা মনৰ পৰা খোলা আৰু আমাৰ এওঁটো খোলা, সেইকাৰণে মানে এওঁক লগ পাই বহুত ভাল পাইছে। আৰু এওঁৰ লগত এতিয়া লেকচাৰত ব্যস্ত হৈ আছে। অ' মাই গড, ইমান আইটেম বনাইছে, ইমান আইটেম কেনেকৈ খাম, ইমান বনাইছে, মোৰ দেখিয়ে মূৰ ঘূৰাই গৈছে, ইমান খাব নোৱাৰোঁ। অকল মই চিকেনটো খাম বাৰু, খাই লৈ অকণমান ওলাই আহিলোঁ সত্ৰখন চাওঁ বুলি। বাহিৰৰ পৰা চাই লওঁ সত্ৰখন, এনেকুৱা এইখন দামোদৰ দেৱৰ সত্ৰ, অকণমান এনে বাহিৰৰ পৰা চাই লওঁ। মাদা
পাছত দেখি আছে এইটো এইজনী ধুনু আৰু এয়া মই এয়া দামোদৰ দেৱৰ সত্ৰৰ গেট আৰু তুলি দিয়া এয়া আমি ঘূৰাই দিছো দামোদৰ দেৱৰ আমি পাঁচ বাউসীৰ পৰা এতিয়া ঘৰ আহি আছো ইয়াতে আমি গাড়ীৰ ভিতৰত বহি আছো কাৰণ আমাৰ যেতিয়া বজাৰ কৰিব গৈছে আমি এতিয়া গাড়ীৰ ভিতৰত এনেই বহি আছো ৰখি আছো বৰ্তমানে ঘৰ গৈ পোৱাই নাই পাঁচবাউসীৰ পৰা আহিলো পাঁচবাউসীৰ পৰা এতিয়া আমি ক'ত আহিলো এতিয়া আমি ঘৰত আহিলো এতিয়া ঘৰত আহিলো আন্ধাৰ হৈ আছে আমি গাড়ীৰ ভিতৰত বহি আছো।